Okay. Some plant fibers. Kisuman udbidor pura pua fiber ba? Ah, cotton. Kopa. Have you ever made wicks for oil lamps? What do you use for making these wicks? This cotton wool is also used for fitting mattresses, quilt or pillows. Tomaloke ketia ba tel dia sakir holita banai paisa ne? Ei holita bur ami kor pura nirman koru. Ebur ami kor pura pao cotton wool. Cottonor unor pura. Jibur ami garu ba mattress jibla ase, ei bilak banabor beu byabohar koru. Take some cotton wool, pull it apart and look at its edges. What do you observe? The small thin strands that you see are made up of cotton fibers. Tumalko ki korbo dise cottonor un lobo dise aru tani pelai phalibo dise tar pisot sapo dise ki observe korim ami observe kori dekhilu je kisuman strands kisuman patol rosi nisina kebere horu mihi strands ba thread ami dekhibole pam aru ei gure hoise cotton or fiber. Where does this cotton wool come from? It is grown in the fields. Cotton plants are usually grown at places having black soil and warm climate. If visible cotton or wool, if like a poor bra, if like a kitty kurahoi, cotton or kitty kurte, duta uta mon koi bolake, eta ze matikini kola matik bolake, aru motor tu, okman kus mon ba kormor motor bolake. Can you name some states of our country where cotton is grown? Tumalke mu kobo pariba ne ekhon man states jot cotton or kheti kora hoy harbor for eta tumalke saba. The fruits of the cotton plant are about the size of a lemon. After maturing, the pods burst open and the seeds covered with cotton fibers can be seen. Ei cotton plant or jibla fruits takami cotton balls kuli ko ei jitu cotton ball hoy etur akar tu eta nemu tengar saman hoy aru ei bur jetia dangor hoy sampurna rupe bikash hoy ebur phati jay aru phati je phati pole ki hoy tar pura cotton or jitu rup mane guti hoyte jitu cotton or bikash hoyar bisor jitu obostha hetu ami dekhibole pao. Have you ever seen a cotton field that is ready for picking? It looks like a field covered with snow. Tumalke keteba cotton ba copper ekhon field dekhisane jodi gotei field kon cottonere aburi thake tumalke kom dekhiba je borof pori thaka nisina lagibo. From these balls cotton is usually picked by hand. Fibers are then separated from the seeds by combing. Ei cottonor jibla ball cotton balls bila ki kora hoy hatere ami utori lom utori ki koru ei year jibla guti ase hebo kola guti bur আমি কপাহৰ পৰা পিঠক কৰি পেলাও আৰু দিস প্ৰসেছ ইজ কল্ড জিনিং অফ কটন এই প্ৰক্ৰিয়াটোকে কটনৰ জিনিং প্ৰসেছ বুলি কোৱা হয় জিনিং ৱাজ ট্ৰেডিচনেলি ডান বাই হেণ্ড দিস ডেজ মেচিনস আৰ অলছো ইউজ ফৰ জিনিং পৰম্পৰাগতভাৱে এই জিনিং প্ৰক্ৰিয়াটো হাতেৰে কৰা হয় হাতেৰে কিবা গজাল থকা এনেকুৱা তোমাৰ কাঠত গজাল থকা কাঠডাল লৈ আমি গুটি বিলাক পিঠক কৰিব লাগে হাতেৰে কৰো কিন্তু বৰ্তমান মেচিনো বা যন্ত্ৰ আমি ব্যৱহাৰ কৰো বহুলভাৱে জিউট মানে মৰাপাত জিউট ফাইবাৰ ইজ অবটেইন ফ্ৰম দা ষ্টেম অফ দা জিউট প্লেণ্ট ইট ইজ কাল্টিভেটেড ডিউৰিং দা ৰেইনি ছিজন মৰাপাতৰ খেতি আমি কেতিয়া কৰো বৰষা কালত কৰো আৰু এই জিউট যিটো ফাইবাৰ জিউটৰ পৰা পোৱা যিটো আঁহ সেইটো আমি কান্দৰ পৰা পাওঁ জিউট গছজোপাৰ কান্দৰ পৰা ইন ইণ্ডিয়া জিউট ইজ মেইনলি গ্ৰ'ন ইন ৱেষ্ট বেংগল বিহাৰ এণ্ড আছাম ভাৰতবৰ্ষত পশ্চিমবংগ বিহাৰ আৰু অসমত মৰাপাতৰ খেতি কৰা হয় দ্য জিউট প্লেণ্ট ইজ নৰ্মেলি হাৰ্ভেষ্টেড হুৱেন ইট ইজ এট দ্য ফ্ল'ৰিং ষ্টেজ দ্য ষ্টেমছ অফ দ্য হাৰ্ভেষ্টেড প্লেণ্টছ আৰ ইমাৰ্ছড ইন ৱাটাৰ ফৰ এ ফিউ ডেইজ দ্য ষ্টেমছ ৰ'ড এণ্ড ফাইবাৰ্ছ আৰ ছেপাৰেটেড বাই হেণ্ড এই মৰাপাতৰ খেতি যে কৰোঁ আমি সেইবোৰ কেতিয়া কাটো আমি কেতিয়া চপাওঁ নৰ্মেলি যেতিয়া ফ্লাৱাৰিং ষ্টেজত মৰাপাতজোপা যায় ফুলিবলৈ ধৰে তেতিয়া আমি মৰাপাতজোপা চপাই দিওঁ বা কাটি দিওঁ
The stems of the harvested plants are immersed in water for a few days. Aru ei jidal kando. Kando dal panit kisu dinor babe tiyai rakha hoy. Aru ei tiyai rakhar bisot jetia gelip ba possible dhore ba ukan jetia hoy tetia ei fiber bilak jibla ah tar pora ami pichok kori pelam hatere. Okay. To make fabrics, all these fibers are first converted into yarns. How is it done? Fabric, বা কাপড় বনাবলৈ এই সকলোবোৰ আহ আমি প্ৰথমতে সূতালৈ পৰিৱৰ্তন কৰি লওঁ কেনে কৈ spinning cotton yarn. You can try making cotton yarn yourself. তোমালোকে নিজে বনাব পাৰিবা. Activity 4. Hold some cotton wool in one hand. Pinch some cotton between thumb and forefinger of the other hand. Now gently start pulling out the cotton while continuously twisting the fibers. Are you able to make a yarn? He goes, Tumalko, Papa Halo Globodise, Aru, Dukonat, Dukonatre Dori, upon la hell, gently Tumalke, Pulgobodise, Anibodise, Aru, twist scribble like a pocket, Bodise, Dukonatre, Tumalke, Edal Huta Bonova Parishane, Bodise. The process of making yarn from fibers is called spinning. আৰু এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াৰে যেনেকে যদি আমি ইয়াৰ্ন বা সূতা যেনেকে বনাও ফাইবাৰৰ পৰা এই প্ৰক্ৰিয়াটোক স্পিনিং বুলি কোৱা হয় ইন দিছ প্ৰসেছ ফাইবাৰ্স ফ্ৰম এ মাস অফ কটন উল আৰ ড্ৰন আউট এণ্ড টুইষ্টেড দিছ ব্ৰিং দ্য ফাইবাৰ্স টুগেদাৰ টু ফৰ্ম এ ইয়াৰ্ন এই প্ৰক্ৰিয়াটোত ফাইবাৰবোৰ বহুত পৰিমাণৰ কটন বা কপাহৰ ঊণৰ পৰা আমি টানি টানি পকাই পকাই ফাইবাৰ বোৰ পকাই পেলাই আমি সূতা বনাওঁ ইয়াৰ্ন বনাওঁ এ চিম্পল ডিভাইচ ইউজ ফৰ স্পিনিং ইজ এ হেণ্ড স্পিণ্ডল অলছ' কল্ড টাকলি তোমালোকে অসমীয়াত গম পাবা টাকুৰি বুলি টাকুৰি বুলি কয় অসমীয়াত টাকলি বুলি কৈছে যিটো সেইটো কি হয় এই পকোৱা কাৰ্যটিটোত ব্যৱহাৰ কৰোঁ আমি এক প্ৰকাৰৰ সামগ্ৰী টাকলি টাকুৰি Another hand-operated device used for spinning is charkha. Use of charkha was popularized by Mahatma Gandhi as a part of the independence movement. Because charkha, তোমাকে এফালে চাব পাৰিবা যতৰ অসমীয়া যতৰ বুলি যিটো কয় এই যতৰৰ ব্যৱহাৰ কৰি পেলাই আমি স্পিনিং প্ৰক্ৰিয়াটো কৰিব পাৰোঁ যতৰৰ ব্যৱহাৰ মহাত্মা গান্ধীয়ে প্ৰথমতে যেতিয়া ভাৰতৰ স্বাধীনতাৰ মুভমেণ্ট হৈছিলে স্বাধীনতাৰ কালৰ সময়ত ভাৰতবৰ্ষত কি হৈছিলে মহাত্মা গান্ধীয়ে খাদী বস্তুৰ ব্যৱহাৰ বৃদ্ধি কৰিবৰ বাবে আৰু বিদেশী বস্তু বিদেশী কাপোৰেই হওক বা সামগ্ৰী হওক বৰ্জন কৰাৰ যিটো এক প্ৰক্ৰিয়া সেই স্বাধীনতা আন্দোলনৰ সময়ত মহাত্মা গান্ধীয়ে এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছিল ভাৰত স্বাৱলম্বী হ'ব লাগে নিজে নিজৰ সকলো সামগ্ৰী বনাই নিজে ব্যৱহাৰ কৰিব লাগে হি এনকাৰেজ পিপল টু ৱেৰ ক্লথ মেড অফ হোম স্পান ইয়াৰ টাৰ্ম এজ খাদী এণ্ড চান ইম্পৰ্টেড ক্লথ মেড ইন দ্য মিলছ অফ ব্ৰিটেইন কি কৈছিলে মহাত্মা গান্ধীয়ে কৈছিলে ভাৰতৰ যিবিলাক হোম স্পান ইয়াৰ আছিলে ঘৰুৱা তাঁতশালত যিবিলাক বোৱা কাপোৰ সেইবোৰ যিবোৰ খাদী কাপোৰ বুলি কওঁ সেইবোৰ আমি পিন্ধিব দিছিলে আৰু বিদেশৰ পৰা বা ব্ৰিটেইন বৰ্তমান ইংলেণ্ড বুলি যিটো কওঁ তাৰ পৰা যিবোৰ সামগ্ৰী আহে বা কাপোৰ আহে সেইবোৰ বৰ্জন কৰিবলৈ কৈছিল টু পপুলাৰাইজ এণ্ড প্ৰমোট খাদী দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কনষ্টিটিউটেড এ বডি কল খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন ইন 1956 কি কৈছে ভাৰতবৰ্ষৰ চৰকাৰে 1956 চনত খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন নামৰ এখন আয়োগ গঠন কৰি দিছিল এই যিটো খাদী মুভমেণ্ট সেইটো আগুৱাই নিবৰ বাবে যিটো নিজৰ ব্যৱহাৰ কৰাৰ সামগ্ৰী নিজে উৎপাদন কৰি নিজে ব্যৱহাৰ কৰিবলৈ উৎসাহ যোগাবৰ বাবে জনপ্ৰিয় কৰি তুলিবৰ বাবে ভাৰত চৰকাৰে 1956 চনত এখন আয়োগ গঠন কৰিছিল খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন Spinning of yarn on a large scale is done with the help of spinning machines. After spinning, yarns are used for making fabrics. এই spinning প্ৰক্ৰিয়াটো
বর্তমান যন্ত্রক্ষয় করা হয় যাতে বহুত পরিমাণৰ কাপোৰ আমি বনাবলৈ সক্ষম হওঁ। ইয়ার্ন টু ফেব্রিক সূতাৰ পৰা কাপোৰলৈ যিটো প্ৰচেছ ইয়ার্ন টু ফেব্রিক There are many ways by which fabrics are made from yarns. The two main processes are weaving and knitting. এতিয়া এই যিবিলাক আমি ইয়ার্ন বনালো বা যিবিলাক সূতা সেই সূতাবোৰ ফেব্রিক বা কাপোৰলৈ কেনেকৈ আমি কনভার্ট কৰিম কাপোৰ কেনেকৈ বনাম সূতাৰ পৰা তাৰ বাবে দুটা মেইন প্ৰচেছ আছে দুটা প্ৰক্ৰিয়া আছে এটা হৈছে উইভিং আৰু এটা হৈছে নিটিং কি হয় সেইটো চাওঁ আছো উইভিং ইন এক্টিভিটি টু ইউ মাইট হেভ নটিছ ডেট এ ফেব্রিক ইজ মেড আপ অফ টু সেটস অফ ইয়ার্নস এৰেঞ্জড টুগেদাৰ দ্য প্ৰচেছ অফ এৰেঞ্জিং টু সেটস অফ ইয়ার্ন টুগেদাৰ টু মেক এ ফেব্রিক ইজ কল্ড উইভিং তোমালোকে এক্টিভিটিটোত দেখিছিলা দুটা সেট থাকে বিভিন্ন কালারৰ দুটা সেট থাকে ইয়ার্ন থাকে বা সূতা থাকে আৰু সেই সূতাবোৰ দুটা বিভিন্ন কালারৰ সূতা যদি আমি সজাওঁ ইটোৰ পৰা সিটোকৈ সজাওঁ সেই প্ৰক্ৰিয়াটোক আমি উইভিং বুলি কওঁ উইভিং এই প্ৰক্ৰিয়াটোৰে যেনে যদি আমি কাপোৰ বনাওঁ তেতিয়াহ'লে তাক আমি উইভিং বুলি কওঁ Let us try to weave some paper strips. Activity 5. Take two sheets of paper of different colors. Cut square pieces of length and width equal to 30 cm from each sheet. কি কৈছে? তোমালোকক দুখন sheet ল'ব দিছে, paper ল'ব দিছে। আৰু সমান সমান সাইজৰ কাটিব দিছে। 30 cm square বনাব দিছে প্ৰতিটোতে। 30 সেন্টিমিটাৰ বাহুৰ বৰ্গ বৰ্গ বনাব দিছে আৰু নাও ফোল্ড বোথ দ্য শ্বীটছ ইনটু হাফ অন ওৱান শ্বীট ড্ৰ লাইনছ এজ শ্বোন ইন দ্য ফিগাৰ 3.12a এই 3.12 ফিগাৰ এখন চাওকচোন ইয়াত দেখুওৱাৰ নিচিনাকৈ তোমালোকক কাটি পেলাই ফোল্ড কৰি ইয়াতে আঁচ পাৰি পৰিছে আৰু স্কুৱেৰ বনাব লাগিব এতিয়া স্কুৱেৰটো কেনেকৈ বনাম চোৱা ইয়াতে আঁচবোৰ পাৰিলোঁ ফিগাৰ দুখন বেলেগ কালাৰ লৈছে এখন তোমাৰ ৰেড লৈছে এখন গ্ৰীণ লৈছে ফিগাৰ 3.12 এণ্ড অন দ্য আদাৰ্ছ এজ শ্বোন ইন ফিগাৰ 3.12b অ'কে এই এ বি দেখুওৱাৰ ধৰণে তোমালোকক বনাব দিছে তাৰপিছত কাট বোথ দ্য শ্বীটছ এলং দ্য ডটেড লাইনছ এণ্ড দেন আনফোল্ড উইভ দ্য ষ্ট্ৰিপছ ওৱান বাই ওৱান থ্ৰ দ্য কাটছ ইন দ্য শ্বীট অফ পেপাৰ as shown in figure 3.12c তোমালোকক এই আমি যিবিলাক আঁচ পাৰিছিলো সেইবোৰ কাটি ল'ব দিছে এখন তোমাৰ ৰেড কালাৰ হ'ব আৰু এখন গ্ৰীণ কালাৰ হ'ব এতিয়া কি কৈছে তাৰ পিছত এই ফিগাৰ 3.12c ইয়াত দেখুৱাৰ দৰে এখন ফিগাৰ দেখুৱাৰ দৰে এই মানুহজনে যেনেকে তোমাক এৰেঞ্জ কৰিছে ষ্ট্ৰিপবোৰ সেই তেনেকে এৰেঞ্জ কৰিব দিছে ইটোৰ পিছত সিটোকৈ Figure 3.12 this shows the patterns after weaving all the strips. আমি এই প্ৰক্ৰিয়াটো কৰাৰ পিছত figure D এখন প্ৰক্ৰিয়া এখন figure যেনেকৈ দেখুওৱা হৈছে এনেকুৱা ধৰণৰ আমি দেখিবলৈ পাম কি কৰিলোঁ আমি আমি এৰেঞ্জ কৰিছোঁ দুডাল ষ্ট্ৰিপ এৰেঞ্জ কৰি পেলাই এনেকৈ পাইছোঁ আৰু এইটোৱে হৈছে উইভিং উইভিং বুলি যিটো কয় এইটোৱে জেনেৰেলি এই উইভিং প্ৰক্ৰিয়াটো হেণ্ডলুম তাঁতশাল বুলি কয় যে হস্ততাঁত তাঁত কৰা হয় ইন এ চিমিলাৰ মেনাৰ টু ছেটছ অফ ইয়াৰ্ণ আৰ ওভেন টু মেক এ ফেব্ৰিক এই একেধৰণে আমি যেনেকৈ পেপাৰ লৈ কৰিছিলোঁ তেনেকৈ ইয়াৰ্ণ লৈ যদি কৰোঁ সেই প্ৰক্ৰিয়াটো আমি কাপোৰ বনাবৰ বাবে এই ইয়াৰ্ণ লৈ এই উইভিং প্ৰক্ৰিয়াটোৰ দ্বাৰা হেণ্ডলুম ইউজ কৰিব পাৰোঁ বা বেলেগ কিবা আমি সামগ্ৰী ইউজ কৰিব পাৰোঁ ইউজ কৰি ফেব্ৰিক বনাওঁ আমাক ইয়াৰ্ণ লাগিব দুডাল আৰু এই ইয়াৰ্ণ দুডাল আমি উইভিং প্ৰক্ৰিয়াৰ দ্বাৰা ফেব্ৰিক বনাম দ্য ইয়াৰ্ণছ আৰ মাচ থিনাৰ দেন আৱাৰ পেপাৰ ষ্ট্ৰিপছ ইয়াৰ্ণবিলাক কি হয় আগৰ এইটোত পেপাৰ ষ্ট্ৰিপ লৈছিলোঁ পেপাৰ ষ্ট্ৰিপডাল বহল আছিল কিন্তু ইয়াৰ্ণবিলাক পাতল সৰু মিহি অফকোৰ্ছ উইভিং অফ ফেব্ৰিক ইজ ডান অন লুমছ দ্য লুমছ আৰ আইডাৰ হেণ্ড অপাৰেটেড অৰ পাৱাৰ অপাৰেটেড এইবোৰ যিবিলাক লুম বুলি কৈছে মই যিটো ক'লো তাঁতশাল ইয়াতে আমি উইভিং প্ৰক্ৰিয়াটো কৰোঁ
আৰু এই উইভিংটো আমি হাতেৰে কৰোঁ কিছুমানে কিছুমানে যন্ত্ৰৰ সহায়ত বা ইলেক্ট্ৰিকেল পাৱাৰ ইউজ কৰিও কৰিব পাৰোঁ নিটিং আমি উইভিং যিটো প্ৰক্ৰিয়া শিকিলোঁ ইয়াৰ পিছত আৰু এটা প্ৰক্ৰিয়া আছে সেইটো হৈছে নিটিং ফেব্ৰিক বনোৱাৰ ফাইবাৰৰ পৰা ফেব্ৰিক বনোৱাৰ আন এটা প্ৰক্ৰিয়া হৈছে নিটিং Have you noticed how sweaters are knitted in knitting? Knitting. Now, second method to is knitting. Yarn or pura fabric punwa. Second book here to is knitting. Have you noticed how sweaters are knitted in knitting? A single yarn used to make a piece of fabric. Knitting on ki kore? তোমালোকে তোমালোকৰ ঘৰত যদি আইতা বা মায়ে কেতিয়াবা দেখিছানে ঊণ সূতা লৈ পেলাই দুখন হাতেৰে বনাই থাকে চুৱেটাৰ বনাই বা কিবা বেলেগ কাপোৰ চাপোৰ বনোৱা দেখিছানে সেইটো হৈছে নিটিং প্ৰক্ৰিয়া নিটিঙত কি কৰোঁ মেইনলি আমি এডাল সূতাই দুডাল সামগ্ৰী লৈ ইটোৰ ওপৰত সিটো সজাই মেলি আমি ফেব্ৰিক বনাওঁ Have you ever pulled the yarns from a torn pair of socks? What happens? A single yarns get pulled out continuously as the fabric gets unraveled. ঠিক আছে? তোমালোকে কেতিয়াবা মোজা আছে নহয়? মোজাবিলাকৰ কিছুমান সূতা এৰাই থাকে যে সেইবোৰ টানি পাইছানে? টানিলে কি হয়? লাহে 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 এৰাই এৰাই গুচি আহিব কাপোৰৰ পৰাই হওক বা মোজাই হওক লাহে লাহে এৰাই গুচি আহে না সেই প্ৰক্ৰিয়াটোৰ কথা কৈছে এ ছিংগল ইয়াৰ্ণ গেটছ পুল আউট কণ্টিনিউয়াছলি এট দ্য ফেব্ৰিক গেটছ আনৰেভেল খোল খাই যায় গোটেই এডাল ৰছী টানি দিয়াৰ লগে লগে গোটেই ফেব্ৰিক যিটো হয় সেই গোটেইটো খুলি যায় চকছ এণ্ড মেনি আদাৰ ক্লথিং আইটেমছ আৰ মেড অফ নিটেড ফাইবাৰ্ছ নিটিং ইজ ডান বাই হেণ্ড এণ্ড অলছ' অন মেচিনছ এই মোজাকে ধৰি বিভিন্ন প্ৰকাৰৰ কাপোৰ আমি নিটেড প্ৰক্ৰিয়াৰ দ্বাৰা বা নিটিং প্ৰক্ৰিয়াৰ দ্বাৰা বনাওঁ এইবোৰ হাতেৰেও কৰা হয় নিটিং প্ৰক্ৰিয়াটো আৰু আজিকালিতো যন্ত্ৰ ব্যৱহাৰ কৰে নাও কি কৈছে উইভিং এণ্ড নিটিং আৰ ইউজ ফৰ মেকিং ডিফাৰেণ্ট কাইণ্ডছ অফ ফেব্ৰিক দিজ ফেব্ৰিক্স আৰ ইউজ ফৰ এ ভেৰাইটি অফ ক্লথিং আইটেমছ এতিয়া আমি গম পালোঁ যে দুটা মেইন প্ৰক্ৰিয়া আছে উইভিং আৰু নিটিং এইকেইটা তোমালোকে মনত ৰাখিবা এই উইভিং আৰু নিটিং প্ৰক্ৰিয়াৰ দ্বাৰা আমি যিবিলাক ইয়াৰ্ণ আছিলে সেই ইয়াৰ্ণবিলাক ফেব্ৰিকলৈ কনভাৰ্ট কৰোঁ আৰু আল্টিমেটলি আমি কাপোৰ বনাওঁ হিষ্ট্ৰী অফ ক্লডিং মেটেৰিয়েল হেভ ইউ এভাৰ ৱণ্ডাৰ্ড হোৱাট মেটেৰিয়েলছ পিপল ইউজ ইন এনচিয়েণ্ট টাইমছ ফৰ ক্লথছ ইট এপিয়াৰ্ছ ডেট ইন দোজ টাইমছ পিপল ইউজ দ্য বাৰ্ক এণ্ড বিগ লিভছ অফ ট্ৰিজ এণ্ড এনিমেল স্কিনছ এণ্ড ফাৰ্ছ টু কভাৰ দেমছেল্ভ এতিয়া মানুহৰ যিটো কাপোৰ পিন্ধাৰ যিটো প্ৰক্ৰিয়া অতীজৰে পৰা কেনেকুৱা আছিলে অতীততে কি সামগ্ৰী ব্যৱহাৰ কৰিছিল মানুহে পৌৰাণিক কালত গছৰ বাকলি হওক ডাঙৰ পাত হওক বা জন্তুৰ ছাল হওক এইবোৰ ব্যৱহাৰ কৰিছিল মানুহে নিজৰ শৰীৰটো আৱৰি ৰাখিবৰ বাবে After people began to settle in agricultural communities, they learned to weave twigs and grass into mats and baskets. মানুহে কি হৈছিলে মানুহৰ যিটো উন্নতিৰ যিটো প্ৰক্ৰিয়া চোৱা অতীজৰে পৰা মানুহবোৰ অতীততে মানুহবোৰ কেনেকুৱা আছিলে জন্তুৰ মাংস খাইছিলে কেঁচাই খাইছিলে লাহে লাহে মানুহে যেতিয়া জুইৰ আৱিষ্কাৰ কৰিলে জুই আৱিষ্কাৰৰ পিছত পুৰি খাবলৈ ধৰিলে তাৰপিছত খেতি কৰিবলৈ শিকিলে কৃষিৰ লগত মানুহ জড়িত হ'ল কৃষিৰ লগত জড়িত হোৱাৰ পিছত কি হ'ল গ্ৰাছ ঘাঁহ বন হওক বা গছৰ ডাল হওক এইবোৰ কি কৰিলে উইভ কৰিবলৈ শিকিলে উইভ মানে আগতে তুমি পাইছা এতিয়া উইভ মানে যিটো তোমাৰ এৰেঞ্জ কৰা প্ৰক্ৰিয়া ইটোৰ লগত সিটো সেই এৰেঞ্জ কৰা প্ৰক্ৰিয়া যিটো হয় সেইটো উইভ আৰু সেই উইভ কৰি গছৰ ডালেই হওক বা ঘাঁহ বন হওক এইবোৰ বিভিন্ন ধৰণৰ মেটছ বেস্কেটছ এইবিলাক বনালে Vines, animal fleece or hair were twisted together into long strands. These were woven into fabrics. কি কৈছে লতাই হওক বা গছৰ জন্তুৰ যিবোৰ নোম
চুলি এইবোৰ কি কৰিলে পকাই পকাই দীঘল দীঘল স্ট্ৰেণ্ডছ বা খুটা বনাবলৈ ধৰিলে আৰু এইবোৰ উইভ কৰিলে উইভ কৰি কাপোৰলৈ কনভাৰ্ট কৰিলে এই গছৰ লতাৰ পৰা তাৰপিছত জন্তুৰ নোমৰ পৰা এই সকলোবিলাক পকাই পকাই উইভিং প্ৰক্ৰিয়াৰ দ্বাৰা কাপোৰ বনাবলৈ শিকিলে দ্য আৰ্লি ইণ্ডিয়ানছ ৱৰ ফেব্ৰিক্স মেড আউট অফ কটন ডেট গ্ৰিউ ইন দ্য ৰিজন নিয়াৰ দ্য ৰিভাৰ গংগা অতীজৰে ভাৰতবৰ্ষৰ মানুহে কি কৰিছিলে গংগা নদীৰ পাৰত কপাহৰ খেতি কৰিছিল আৰু সেই কপাহৰ পৰা পোৱা যিবিলাক কটন যিবোৰ কপাহ সেই কপাহ গছৰ পৰা পোৱা কপাহবোৰ ব্যৱহাৰ কৰি মানুহে নিজৰ ফেব্ৰিক বনাইছিল বা কাপোৰ বনাইছিল ফ্লেক্স ইজ অলছ' এ প্লেণ্ট ডেট গিভছ নেচাৰেল ফাইবাৰ্ছ আৰু এবিধ গছ আছে ফ্লেক্স এই ফ্লেক্স গছজোপাৰ পৰাও আমি প্ৰাকৃতিক যিবোৰ ফাইবাৰ প্ৰাকৃতিক আঁহ পাব পাৰোঁ In ancient Egypt, cotton as well as flax were cultivated near the river Nile and were used for making fabrics. কি কৈছে ইজিপ্ত অতীতত ইজিপ্ত দেশত ইজিপ্ত বোলা যিখন ঠাই আছিলে সেই ঠাইখনতো কপাহ আৰু ফ্লেক্সৰ পৰা খেতি কৰা হৈছিল নীল নদীৰ পাৰত নীল নদীৰ পাৰত খেতি কৰিছিল আৰু পিছলৈ সেই ফাইবাৰ যিটো আমি কপাহ আৰু ফ্লেক্স গছৰ পৰা পাওঁ তাক ফেব্ৰিক বনোৱাৰ বাবে ইউজ কৰিছিলে ইন দোজ ডেইজ ষ্টিচিং ৱাজ নট নন পিপল চিম্পলি ড্ৰেপ দ্য ফেব্ৰিক্স এৰাউণ্ড ডিফাৰেণ্ট পাৰ্টছ অফ দেয়াৰ বডি সেই তেতিয়া পৌৰাণিক কালত মানুহে চিলাই কাম ষ্টিচিং মানে কি চিলাই চিলাই কৰিবলৈ শিকা নাছিলে মানুহে যিবোৰ ফেব্ৰিক বনাইছিল সেইবোৰ চিলাই নকৰাকৈ খালি আৱৰিহে লৈছিলে কাট আৱৰি লৈছিল মেনি ডিফাৰেণ্ট ৱেজ অফ ড্ৰেপিং ফেব্ৰিক্স ৱেৰ ইউজ বিভিন্ন ধৰণেৰে এই যিবিলাক কাপোৰ আছিলে বা গছৰ পৰা বা হওক বা জীৱ জন্তুৰ ছালৰে হওক এই সকলোবোৰ উইডাউট ষ্টিচিং চিলাই নকৰাকৈ জাষ্ট গাত মেৰিয়াই লৈছিলে With the invention of sewing needle, people started stitching fabrics to make clothes. Stitches, clothes have gone through many variations since this invention. Needle, বেজী যেতিয়া আৱিষ্কাৰ হৈছিলে বেজী গুলি তেতিয়াৰ পৰাই মানুহে চিলাই কাম কৰিবলৈ শিকিলে আৰু চিলাই প্ৰক্ৰিয়াৰ দ্বাৰা মানুহে এই ফেব্ৰিকবিলাক কাপোৰ বনাবলৈ ব্যৱহাৰ কৰিছিল এই যিবোৰ তোমাৰ কপাহ বা ফ্লেক্স গছৰ যিবিলাক ফাইবাৰ সেইবোৰ ষ্টিচিং প্ৰক্ৰিয়াৰ দ্বাৰা চিলাই প্ৰক্ৰিয়াৰ দ্বাৰা ফেব্ৰিক বনালে আৰু আল্টিমেটলি কাপোৰ বনালে আৰু সেই চিলাইৰ বাবে যিটো ইউজ কৰোঁ আমি বেজী বেজীৰ আৱিষ্কাৰৰ ফলতে সকলোবোৰ সম্ভৱ হৈছিলে বৰ্তমান আগৰ দিনত মানুহে হাতেৰেই বেজীৰ সৈতে কাপোৰ চিলোৱা কামটো কৰিছিল বৰ্তমানতো বিভিন্ন ধৰণৰ যন্ত্ৰ নতুন নতুন আৱিষ্কাৰ হৈছে গতিকে আজিকালি আগতে সময় অলপ বেছিকৈ লাগিছিল আজিকালি কম সময়তে বিভিন্ন ধৰণৰ বহুত ভেৰাইটিৰ কাপোৰ আমি বনাব পাৰোঁ বাট ইজ ইট নট এমেজিং ডেট ইভেন টুডে শাড়ী ধুতি লুঙ্গি অৰ টাৰ্বান ইজ ইউজ এজ এন আনষ্টিচড পিচ অফ ফেব্ৰিক কিন্তু এইটো আচৰিত নহয়নে আজিকালিও শাড়ীয়ে হওক ধুতি হওক বা লুঙি বা যিটো আমি টাৰ্বান বা পাগুৰি বুলি ব্যৱহাৰ কৰোঁ পাগুৰি এইবোৰ সকলোবোৰ কি কৰোঁ আমি চিলাই নকৰাকৈ অতীতৰ নিচিনাকৈ জাষ্ট মেৰিয়াই লওঁ জাষ্ট এজ দেয়াৰ ইজ এ লাৰ্জ ভেৰাইটি ইন দ্য ফুড ইটেন অল অভাৰ আৱাৰ কাউণ্ট্ৰি এ লাৰ্জ ভেৰাইটি এক্সিষ্ট অলছ' ইন ফেব্ৰিক্স এণ্ড ক্লডিং আইটেমছ যেনেকৈ আমাৰ গোটেই দেশত আমাৰ ভাৰতবৰ্ষত বিভিন্ন ঠাইৰ মানুহৰ খাদ্যভাস যেনেকৈ বেলেগ বেলেগ ঠিক তেনেদৰে বিভিন্ন ঠাইৰ মানুহৰ যিটো বস্ত্ৰ কাপোৰ পিন্ধাৰ ধৰণো কাপোৰো বেলেগ বেলেগ ধৰণো বেলেগ সকলোবোৰ বেলেগ বেলেগ নাও মোক দেখুওৱা হৈছে কটন ৰোলৰ পৰা আমি কিদৰে ফেব্ৰিক পাব পাৰোঁ প্ৰচেছটো গোটেইটো কটন ৰোলছ গিনে জিনিং প্ৰচেছৰ দ্বাৰা ফাইবাৰ বনায় ফাইবাৰবিলাকে কি কৰে স্পিনিং কৰে স্পিনিঙৰ প্ৰক্ৰিয়াৰ দ্বাৰা ইয়াৰ্ণ বনায় আৰু এই ইয়াৰ্ণবোৰ নিটিং
or weaving. এই দুটা প্রক্রিয়ারে ফেব্রিক বনায়। ওর এটা তোমার কো কেমন কিওয়ার্ড দিছে এই গুটি চ্যাপ্টারটো কেমন মেইন তোমার কো জানিবলো গিয়া কটন উল ফেব্রিক ফাইবার নিটিং স্পিনিং উইভিং ইয়ার্ন মোক দেখনি অলরেডি এক্সপ্লেইন কৰি দিছো।